দুনমাটিৰ পিছত এইবাৰ খবৰ মৰিয়নিয়ে পুনৰ দুই ছাত্ৰীৰ নিখোজৰ খবৰ। বিগত পাঁচ দিন ধৰি নিখোজ হৈ আছে মৰিয়নিৰ দুই হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ্থী। নুনমাটিৰ ছাত্ৰীদ্বয়ৰ দৰে এই দুই ছাত্ৰীয়েও হোৱাটছএপত পৰিয়ালক জনালে, আমি ভালে আছো, চিন্তা নকৰিবা। নাৰী সৰবৰাহকাৰী চক্ৰৰ কবলত পৰাৰ সন্দেহ পৰিয়ালৰ লোকৰ। মোৰতো সন্দেহ হেৰিতে পৰিছে, কবলত মই কি কৰিম, ছোৱালীকেইজনী ঘূৰাই বিচাৰো। চলিত সপ্তাহৰ সোমবাৰৰ পৰা মৰিয়নিৰ ডাঙাজাংকা কল্যাণপুৰৰ দুগৰাকী নাবালিকা কিশোৰী সন্ধানহীন হৈ আছে। সন্ধানহীন ছাত্ৰী দুগৰাকী, এগৰাকী মৰিয়নিৰ এক নম্বৰ কল্যাণপুৰৰ আৰু আনগৰাকী দুই নম্বৰ কল্যাণপুৰৰ। সোমবাৰে এই দুয়োগৰাকী ছাত্ৰী একেলগে নিজৰ ঘৰৰ পৰা ওলাই গৈছিল, কিন্তু তাৰ পিছৰে পৰা খবৰ নাই। ছাত্ৰী দুগৰাকীৰ নিখোজ সন্দৰ্ভত মৰিয়নি আৰক্ষী পৰিয়ালে এজাহাৰ প্ৰদান কৰিলে যদিও আজি পৰ্যন্ত কোনো সম্ভেদ উলিয়াব পৰা নাই মৰিয়নি আৰক্ষীয়ে। ইয়াৰ মাজতেই এগৰাকী ছাত্ৰীয়ে নিজৰ বাইকলৈ হোৱাটছএপ যোগে জনালে, আমি ভালে আছো, আমাৰ কাৰণে চিন্তা কৰিব নালাগে, আমি কোনো ল'ৰাৰ লগত নাই, আমি দুয়োজনী একেলগে ধুনীয়াকৈ আছো। আমি একেলগে আছো, দুইজনী ভালে আছো, তহঁতি কোনো চিন্তা নকৰিবি, কিন্তু মোলৈ নাই দিয়া যেনিবা, এই আমাৰ সেই ভাগিনজনীলে দিছে। ইফালে ছাত্ৰী দুগৰাকীৰ হাতত থকা মোবাইলৰ লোকেশ্যনৰ যোগেদি দুয়োৰে সন্ধান উলিওৱাৰ ক্ষেত্ৰত মৰিয়নি আৰক্ষীয়ে গুৰুত্ব প্ৰদান নকৰা বুলি অভিযোগ উত্থাপন কৰিছে ছাত্ৰী দুগৰাকীৰ পৰিয়ালৰ লোকে। পৰিয়ালৰ সন্দেহ কোনো নাৰীদেহ ব্যৱসায়ী চক্ৰৰ প্ৰলোভনৰ কবলত পৰিছে এই দুয়োগৰাকী কিশোৰী। মৰিয়নিৰ পৰা জ্যোতিপ্ৰসাদ গগৈৰ ৰিপৰ্ট, নিউজ 18 নৰ্থ ইষ্ট।